এনে গাৰি পঢ়িব এই ভাল লেখা কি লিখিব সূত্ৰৰ তালিকা পদ্ধতি কনভৰ্ট কৰা বুজিব

লেখা হেৰি যোন এখন পাৰিলে এলিমেণ্ট অফ এন এছ গোটেই গণন সংখ্যাৰ উপাদান এছ ত গণন সংখ্যাৰ গোটেই উপাদান যে এছ ৰ ভাল কেতিয়া ওৱান লেছ দেন এতিয়া লেছ দেন টেন এই ভা যোন প্লেন লেখা হেৰি ইয়াৰ অৰ্থ দেখ ই অৰ্থ এবাৰ বুজিবা আমি ফাৰ্ষ্ট দেখা পাৰিলে এই অৰ্থ বুজিবা এন ৰ অৰ্থ বুজিলে এক্স গোটেই কেইটামান নেচুৰাল নম্বৰ হৈ থাকিব আই ৱান যোন প্লেন লেখা হেৰি দেখ ৱান

ए हो रहा है बोला हमने ए हो जाता आंसर ओके ए पद्धति तेरे दो ये हो जी तुम्हारा कौन ना तालिका पद्धति यार उत्तर बोला हमने एक्स सच दैट एक्स एलिमेंट ऑफ एन वन लेस देन एक्स लेस देन टेन रो वैल्यू के तवा टू थ्री फोर फाइव सिक्स सेवन एट नाइन इट्स की तो नेक्स्ट त

एन रैल्यू हूँ वन टू थ्री फोर आपको काढ़ अच्छी ना टू एन देखी पाच टू एन काढ़ी टू एन एन रैल्यू आगे इनपुट करून के टू इंटु वाला ना टू थे आउ थैल्यू को टू हिस टू इंटु टू के फोर नेक्ट देखा टू इंटु थ्री केिक्स टू इंटु फोर ईला एट ये नजल्ट आम देखें ये ब्राकेट मार टू फोर सिक्स एंड एट ये रईट आंसर ये तालिका पद्धति ये सूत्र पद्धति नेक्सट देख ना एन सच दैट एन एक जुग् मौलिक संख्या पाला मौलिक संख्या जी मौलिक संख्या देखा पे मुझ बुझे कहींवल एनसर लिखिदे बुझिपार ना मौलिक ସଂଖ୍ୟା କ'ଣ ଆଗେ ଜାଣିବା ମୌଳିକ ସଂଖ୍ୟା କ'ଣ ନା ଯାହାର କେବଳ ଦୁଇଟି କ'ଣ ରହିବ ନା ଗୁଣନିକ ରହୁଥିବ ତେବେ ତାକୁ କ'ଣ କହିବା ନା ତାକୁ ମୌଳିକ ସଂଖ୍ୟା କହିବା ଧର ଗୋଟେ ବୁଝାଉଛେ ଆଗେ ଫାଇଭ୍ ଫାଇଭର ଦୁଇଟି ଗୁଣନିକ କିଏ କିଏ ନା ୱାନ୍ ଆଣ୍ଡ ଫାଇଭ୍ କେବଳ ଏକ ଆଉ ପାଞ୍ଚ ତାର ଦୁଇଟି ତେଣୁ ଇଏ ଗୋଟେ ମୌଳିକ ସଂଖ୍ୟା ମୌଳିକ ସଂଖ୍ୟା କେଉଁ ଗୁଡ଼ିକ ତାର ଯଦି ଆମେ ଲେଖିବା ଟୁରୁ ଆରମ୍ଭ ଟୁ ଥ୍ରୀ ଫାଇଭ୍ ସେଭେନ୍ ଏଇଭଳିଆ ଇଏ ଗୋଟେ ଗୋଟେ ସବୁ ମୌଳିକ

देखिए क्वेश्चन एक्स दैट एक्स एक जुग् संख्या एक्स एक जुग्म संख्या एक्स एलिमेंट अफ एन एक्स लेख रैल्यू काढ़ एक्स कौन हवा दरकार ना जुग् संख्या जुग्म संख्या कौन ना जो संख्या गुड़िक दुई द्वारा विभाजित तो हो ना जुग्म संख्या कह जाए एक्स एक्सपुर पे जुग्म संख्या लिखा एक्स गुड कौन गणन संख्या दरकार কণ হৈ গণন সংখ্যা হৈ থাকিব পুনি এছ লেছ দেন টেন প্লেনে আগে নম্বৰ গুড়ি লিখা দেখ পেলাই এই যি তাৰ টাৰ্গেট লিমিট এই প্লোনে এই হ'ব তাৰ লিমিট পাঠ এইটা এক্স লেছ দেন টেন প্লোন লেছ দেন কৈছিলে কেতিয়া যায় কাউণ্ট কৰিব কৈছিল এন হ'ল ক' গণনা তুমি লিখিব ওান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাই পেলাই মানে নাইন পৰ্যন্ত লিখিব কাই ইালু যদি চিহ্ন হৈ থাকিব তে এই টেন যায় লিখিব নহ'লে লিখিব নাই অ'কে তাৰ এছৰ ভেলুগুড়িক দেখ পেলাই এই আইডেণ্টিফাই কৰা এইগুড়িক হ'ল গোটেই গোটেই গলন সংখ্যা কেতিয়া পৰ্যন্ত নাই ইউ নাইন পৰ্যন্ত লেখিলে এই ভিতৰত আমাক কাঢ়িব পাৰিব এক্স এক যুগ্ম সংখ্যা ক'গুৰি যুগ্ম সংখ্যা দুই গোটেই যুগ্ম সংখ্যা চাৰি গোটেই যুগ্ম সংখ্যা ছুড়িক হ'ল যুগ্ম সংখ্যা एक्स एलिमेंट ऑफ एन से गोटे गणन संख्यार उपादान थोड़ा आउ कई थ जुग् संख्या भी होती है तेरे पाला एनसर है टू फोर सिक्स एंड एट यानी ब्राकेट माध्यम कल ब्राकेट बाटीर बंधन ये तुम लिख ओके नेक्स्ट क्वेश्चन देखिए भि क्वेश्चन देखा एक्स देख नेक्स्ट क्वेश्चन एक्स अज देख पार एक्स अज এক্স এক পূৰ্ণ সংখ্যা পিলা মানে পূৰ্ণ সংখ্যা কও গুড়িক না যেতিকি সব ধনা আমক আংখ্যা তিয়াৰ অকে তাৰ এপটে ৰী ফ'ৰ এই ভা ৰে কয় মাইনা মাইনা এই কুৰ্ণ সংখ্যাৰ চেট বুলি কোৱা যায় যে কোন কৈছে দেখ এক পূৰ্ণ সংখ্যা লিখা তাৰপৰা পিলা মানে ইয়াৰ লিমিট টি লক্ষ বাৰম্বাৰ কওঁ

তার নামগুলো লিখিদব কিনবার ওকে কোন কে লক্ষ সম বার তাৰ পেলানে পিল সোমবার তাপরে পিলা স্টিদেছি কঙ্গলবার নেক্সট বুধবার বুধ গুরু শুক্র শনি আ ৰ গোটেই দিন এই গুড়িক হ'ল দিন নেক্সট কুৱা দেখোন গণন সংখ্যা পেলাই গণন সংখ্যা তাৰ লিমিট কেতিয়া টু ঠাৰ বড়ো

যে এন কো এলিমে অফ এন তে এন হচ্ছে ন্যাচুরা নম্বর এটা আমি ইনপুট করা যদি টু রান ওকে টু রে হল না ওয়ান সেই টু টু রে টু হব তাহলে টু টু ইার রেজাল্ট কে না ফোর না যেতে পাওয়ার লেখা হইতে টাইম তািপিট করা যায় মলটিপ্লা করাই টু রি রু ইন্টু টু ইন্টু টু ইকাল টু কে হুয়ে না এইট যদি দেখ টু ৰ যদি ফৰ ৰকে তাক কণ কৰিব আমি ইণ্টু টু ইয়িক্সটি নেক্সট যদি দেখিব পাৱাৰ যদি ফাইভ ৰখ টু ৰ যাৱাৰ টু ৰু হ'ল

দেখি পাৰ্চ তাৰনে ক'গ এইগুড়িক পিলে লক্ষ্য কৰ টু হ'ব কি লিমিট হিচাপে টু কু কাউণ্ট কৰি পাৰিব নাই কাই ভালু কৈছে সি ক' ফাইভ লেছ দেন হেৰি ক'ল ফাইভ কু কাউণ্ট কৰিব নহয় ফাইভ টু গ্ৰেটৰ তেমু টু কাউণ্ট কৰিব নাই ফ'ৰ কিবি কাউণ্টিং কৰিব নাই তাৰপৰা পিলা লক্ষ্য কৰ এইট এইট কু কাউণ্ট কৰিব লিখিলে এইট নেক্সট ছিক্সটি তাৰপৰা থাৰ্টি টু কু কাউণ্ট কৰিব কি নাই আপুনি কেতিয়া পৰ্যন্ত টুৱেণ্টি চেভেন পৰ্যন্ত লিখিব কৈছে তেট আনচৰ হ'ব এইট অ্যান্ড সিক্সটি ওকে পিল ইয়ে হচ্ছে লা তোমার সূত্র পদ্ধতি তািকা পদ্ধতির কিছু কোশ্চেন নেক্সট